নমস্কাৰ আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকৰ বাবে লৈ আহিছোঁ কেইটামান ডিটাৰমাইনাৰ যিকেইটা ডিটাৰমাইনাৰৰ বিষয়ে মোক কেইবাজনো ভিউৱাৰ্ছে ৰিকুৱেষ্ট কৰি আছিলে সো সেই ডিটাৰমাইনাৰ কেইটা হ'ল ইচ এভৰি সাম এনি মাচ আৰু মেনি এই ডিটাৰমাইনাৰ কেইটা আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিম বা কি অৰ্থত ব্যৱহাৰ কৰিম সকলোখিনি জানিম যদি আপোনালোকে এই ডিটাৰমাইনাৰ কেইটাৰ বিষয়ে সকলোখিনি জানিব বিচাৰে প্লিজ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আপোনালোকে শেষলৈকে চালে আপোনালোকে ডেফিনেটলি এই ডিটাৰমাইনাৰ কেইটা আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিম তাৰ বিষয়ে অতি সহজে জানিব পাৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ সকলো ছাত্ৰ ছাত্ৰীৰ মাজত এই ভিডিঅ'টো শেয়াৰ কৰি দিব বহুতো ছাত্ৰ ছাত্ৰীয়ে মোক ডিটাৰমাইনাৰ কেনেদৰে ব্যৱহাৰ কৰিব লাগে তাৰ বিষয়ে সুধিবলৈ মোলৈ ফোন কৰে আপোনালোকে সকলো ছাত্ৰ ছাত্ৰীৰ মাজত এই ভিডিঅ'টো শেয়াৰ কৰি দিয়ক যাতে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে এই কথাবোৰ অতি সহজে শিকিব পাৰে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিঅ' ৰেগুলাৰ আনি থাকো আপোনালোকে নটিফিকেশন পাব আৰু ভিডিঅ'বোৰ চাব পাৰিব সো আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰো প্ৰথমে চাও আমি ইচ আৰু এভৰি আমি কেনেকুৱা সিচুৱেশনত ব্যৱহাৰ কৰিম সো ইচ আৰু এভৰি আমি ব্যৱহাৰ কৰিবলৈ যাওঁতে আপোনালোকে এটা কথা সদায় মনত ৰাখি ল'ব ইচ আৰু এভৰি ইউজ কৰোঁতে বহুত ছাত্ৰ ছাত্ৰীৰ মাজত ভুল হোৱা দেখিবলৈ পোৱা যায় সো ইচ আমি সদায় দুজন অতি কমেও দুজনৰ কাৰণে আমি ইচ ব্যৱহাৰ কৰিম সো আপুনি যেতিয়া ইচ ব্যৱহাৰ কৰিব তেনেকুৱা ক্ষেত্ৰত আপুনি মনত ৰাখিব লাগিব অতি কমেও দুজন হ'ব লাগিব দুজনৰ প্ৰত্যেকজনক বুজাবলৈ আমি ইচ ব্যৱহাৰ কৰোঁ আৰু এভৰি ব্যৱহাৰ কৰিবলৈ যাওঁতে ইয়াত অতি কমেও তিনিজন হ'ব লাগিব সো যেতিয়া দুজন হ'ব তেতিয়া আমি ইচ ব্যৱহাৰ কৰিম ইয়াত যদি অতি কমেও তিনজন হয় তেনেকুৱা ক্ষেত্ৰত আমি এভৰি ব্যৱহাৰ কৰিম এতিয়া আপোনালোকৰ মনত প্ৰশ্ন আহিব পাৰে যে যদি দুজন বা তিনিজনতকৈ বেছি হয় যদি 5 জন 6 জন 10 জন 15 জন হয় 30 জন হয় তেতিয়া আমি কি ব্যৱহাৰ কৰিম যদি দুজন বা তিনিজনতকৈ বেছি হয় তেনেকুৱা ক্ষেত্ৰত আপুনি ইচ আৰু এভৰি দুয়োটা একেটা বাক্যৰ কাৰণে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে আপোনালোকে মাত্ৰ এটা কথাই মনত ৰাখিব লাগে ইচ ব্যৱহাৰ কৰিবলৈ সদায় অতি কমেও দুজন হ'ব লাগিব এভৰি ব্যৱহাৰ কৰিবলৈ সদায় অতি কমেও তিনজন হ'ব লাগিব যদি তিনিজনতকৈ বেছি হয় 5 জন 10 জন 15 জন 20 জন যিয়ে হওক তেনেকুৱা বাক্যৰ কাৰণে আপোনালোকে ইচ বা এভৰি যিকোনো এটা ব্যৱহাৰ কৰিব পাৰে ঠিক তেনে ধৰণে মই আপোনালোকৰ বাবে কেইটামান এক্সাম্পল লৈ আহিছো সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে ইচ ষ্টুডেন্ট হেজ এ ৰেড পেন প্ৰত্যেকজন ছাত্ৰৰে এটাকৈ ৰঙা কলম আছে সো এতিয়া চাওক যদি ষ্টুডেন্ট দুজন হয় তেতিয়া আমি ইচ ব্যৱহাৰ কৰিম সো দুজন ছাত্ৰ আছে দুইজনৰে এটাকৈ ৰঙা কলম আছে সো তেতিয়া আমি কম ইচ ষ্টুডেন্ট হেজ এ ৰেড পেন প্ৰত্যেকজন ছাত্ৰৰে একোটাকৈ ৰঙা কলম আছে যদি এই যেটো আমাৰ ছাত্ৰৰ সংখ্যা এই ছাত্ৰৰ সংখ্যাটো যদি 3 হল হয় তেতিয়া আমি এই ইচৰ হলনি আমি ইউজ কৰিলো হয় এভৰি সো যেতিয়া 3 জন হ'ব তেতিয়া আমি ব্যৱহাৰ কৰিম এভৰি তেতিয়া আমি কম এভৰি ষ্টুডেন্ট হেজ এ ৰেড পেন এভৰি ষ্টুডেন্ট হেজ এ ৰেড পেন প্ৰত্যেকজন ছাত্ৰৰে একোটাকৈ ৰঙা কলম আছে এতিয়া চাওক এইখিনিতে এটা কথা মনত ৰাখিব মই ইয়াত হেজ ইউজ কৰিলো ইচ এভৰি টু শুনিবলৈ প্লুৰেল নাম্বাৰৰ নিচিনা লাগে সো সদায় মনত ৰাখিব ইচ এভৰি সদায় সিঙ্গুলাৰ নাউন হিচাপে কাউন্ট কৰা হয় সো আমি বাক্যটো চাওক ইচ ষ্টুডেন্ট কৈছো ষ্টুডেন্টস নাই কোৱা সো ইচ ষ্টুডেন্ট হেজ এ ৰেড পেন বা এভৰি ষ্টুডেন্ট হেজ এ ৰেড পেন যদি এই বাক্যটোত যদি ষ্টুডেন্টৰ সংখ্যা 15 জন হল হয় তেতিয়া আমি এই বাক্যটোত ইচ বা এভৰি যিকোনো এটা ইউজ কৰি আমি বাক্যটো ফৰ্ম কৰিব পাৰো আমি ক'ব পাৰো যে ইচ ষ্টুডেন্ট হেজ এ ৰেড পেন এভৰি ষ্টুডেন্ট হেজ এ ৰেড পেন আপোনালোকে যিটো প্ৰয়োজন আপোনালোকে যোনটো ব্যৱহাৰ কৰিবলৈ সহজ পায় হেইটোৱে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ইচ বা এভৰিৰ যিটো আপোনালোকে ভাল পায় সো ঠিক তেনে ধৰণে এতিয়া চাওক নেক্সট এক্সাম্পলটো কি কৈছে Each girl is wearing uniform. Each girl is wearing uniform. বাক্যটো চাওক each girl প্ৰত্যেকজনী ছোৱালীয়ে ইউনিফৰ্ম পিন্ধি আছে সো ইচ বুলি কৈ দিয়াৰ লগে লগে আপুনি বুজিব লাগিব অতি কমেও ইয়াত দুজনী ছোৱালী আছে ইচ বুলি কোৱাৰ লগে লগে আপুনি এটাই বুজিব অতি কমেও দুজনী আছে যদি এই বাক্যটোত মই এভৰি ইউজ কৰি দিও তেতিয়া আপুনি বুজিব লাগিব এই বাক্যটোত অতি কমেও তিনিজনী ছোৱালীৰ কথা কৈছে এভৰি গাৰ্ল ইজ ওয়েৰিং ইউনিফৰ্ম মানে প্ৰত্যেকজনী ছোৱালীয়ে ইউনিফৰ্ম পিন্ধি আছে এই বাক্যটোৱে অতি কমেও তিনিজনী ছোৱালীৰ কথা উল্লেখ কৰিলে সো
এই ইয়াত যদি ছোৱালীৰ সংখ্যা 15 জনী হয় তেতিয়া আমি ইচ এভৰি দুইটা ইউজ কৰবা যদি 5 জনী হয় তেতিয়া আমি ইচ এভৰি দুইটা ইউজ কৰি বাক্যটো ক'ব পাৰো যদি 5 জনী হয় তেতিয়া আমি কম ইচ গাৰ্ল ইজ ওয়েৰিং ইউনিফৰ্ম এভৰি গাৰ্ল ইজ ওয়েৰিং ইউনিফৰ্ম আপোনালোকৰ এতিয়ালৈকে হয়তো নিশ্চয় কনসেপ্টটো ক্লিয়াৰ হৈছে এতিয়া আপোনালোকৰ বাবে লাষ্ট এটা এক্সাম্পল আছে লাষ্ট এক্সাম্পলটো চাওক কি কৈছে এভৰি ষ্টুডেন্ট উইল বাই দিস বুক এভৰি ষ্টুডেন্ট উইল বাই দিস বুক প্ৰত্যেকজন লৰাই এই কিতাপখন কিনিব সো প্ৰত্যেকজন লৰা বুলি কৈ দিয়া লগে আপোনালোকে বুজিলে এই তিনিটো অতি কমি ইয়াত তিনজন লৰাৰ কথা কোৱা হৈছে এভৰি ষ্টুডেন্ট উইল বাই দিস বুক প্ৰত্যেকজন লৰাই এই কিতাপখন কিনিব সো এই বাক্যটোত আপোনালোকে যদি তিনিজনৰ কথা বুজাবলৈ যায় তেনেকুৱা ক্ষেত্ৰতহে আপুনি এভৰি ইউজ কৰিছে এভৰি ষ্টুডেন্ট উইল বাই দিস বুক যদি এই বাক্যটোৱে 15 জন বা 20 জন লৰাৰ কথা বুজাইছে তেতিয়া আপুনি ইচ বা এভৰি যিকোনো এটা ইউজ কৰিলেই হৈ যাব সো আপুনি ইচও ইউজ কৰিব পাৰে আপুনি এভৰিও ইউজ কৰি বাক্যটো কমপ্লিট কৰিব পাৰে আপুনি ক'ব পাৰে যে এভৰি ষ্টুডেন্ট উইল বাই দিস বুক বা ইচ ষ্টুডেন্ট উইল বাই দিস বুক সো এনেদৰেও আপোনালোকে সেন্টেন্সখিনি কমপ্লিট কৰিব পাৰে এতিয়া চাওক আমি সাম আৰু এনি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিম সো সাম আৰু এনি আমি ব্যৱহাৰ কৰিবলৈ যাওঁতে আপোনালোকে এটা কথা মনত ৰাখিব এই সামটো বা এই এনিটো সদায় কাউন্টেবল বা আনকাউন্টেবল দুইটা নাউনৰ লগতে ব্যৱহাৰ হয় সো ভুল নকৰিব সাম কাউন্টেবলত ব্যৱহাৰ হ'ব বা এনি আনকাউন্টেবলত ব্যৱহাৰ হ'ব তেনেদৰে নেভাবিব সাম আৰু এনি দুইটা কাউন্টেবল বা আনকাউন্টেবল নাউন দুইটাৰ ক্ষেত্ৰতে ব্যৱহাৰ হয় সো এটা কথাই মনত ৰাখিব সাম সদায় ব্যৱহাৰ হয় এফাৰ্মেটিভ সেন্টেন্সৰ কাৰণে সো সাম ব্যৱহাৰ কৰিম আমি এফাৰ্মেটিভ সেন্টেন্সৰ কাৰণে আৰু এনি ব্যৱহাৰ কৰিম আমি কুৱেশ্যনৰ কাৰণে বা ইন্টাৰোগেটিভ সেন্টেন্সৰ কাৰণে কুৱেশ্যন সেন্টেন্স বা কুৱেশ্যন কৰিবলৈ বা আমি ইন্টাৰোগেটিভ সেন্টেন্সৰ কাৰণে এনি ব্যৱহাৰ কৰিম আৰু এটা কাৰণত আমি এনি ব্যৱহাৰ কৰিম হেতু হল নিগেটিভ সেন্টেন্সত সো মনত ৰাখিব এনি আমি ব্যৱহাৰ কৰিম ইন্টাৰোগেটিভ সেন্টেন্স বা কুৱেশ্যনৰ কাৰণে বা নিগেটিভ সেন্টেন্সৰ কাৰণে আৰু সাম আমি ব্যৱহাৰ কৰিম সদায় এফাৰ্মেটিভ সেন্টেন্সৰ কাৰণেহে আমি সাম ব্যৱহাৰ কৰিম আৰু মনত ৰাখিব সাম আৰু এনি দুইটা কাউন্টেবল আৰু আনকাউন্টেবল নাউন দুইটাৰ ক্ষেত্ৰতে ব্যৱহাৰ হ'ব কাউন্টেবল নাউন আপোনালোকে নিশ্চয় জানে যিখিনি গণতি কৰিব পাৰো আনকাউন্টেবল নাউন আপোনালোকে হয়তো নিশ্চয় জানে আনকাউন্টেবল নাউন মানে হল যিখিনি আমি গণিব নোৱাৰো সো আপোনালোকৰ বাবে দুই তিনটা এক্সাম্পল আছে এই এক্সাম্পল কেইটাৰ মাধ্যমেৰে মই আপোনালোকক বুজাই দিবলৈ যত্ন কৰিছো সো ফাৰ্স্ট সেন্টেন্স কি কৈছে ডু ইউ হ্যাভ এনি বুক সো বাক্যটো চাওক ডু ইউ হ্যাভ এনি বুক বুকটো হল কাউন্টেবল নাউন সো কাউন্টেবল নাউনৰ আগত আমি এনি ব্যৱহাৰ কৰিলো কি কাৰণে ব্যৱহাৰ কৰিলো এই বাক্যটো হল ইন্টাৰোগেটিভ সেন্টেন্স সো মই কৈ আহিলো কুৱেশ্যনৰ কাৰণে আমি ব্যৱহাৰ কৰো সো ডু ইউ হ্যাভ এনি বুক তোমাৰ কিবা কিতাপ আছে নে সো তাৰ এনসাৰ হিচাপে মই কৈছো যে আই ডোন্ট হ্যাভ এনি বুক এই বাক্যটো মই এনি ব্যৱহাৰ কৰিলো কি কাৰণে ব্যৱহাৰ কৰিলো আই ডোন্ট কৈছো নিগেটিভ সেন্টেন্স সো কুৱেশ্যন বা নিগেটিভ সেন্টেন্সৰ কাৰণে আমি এনি ব্যৱহাৰ কৰো সো আমি কৈছো আই ডোন্ট হ্যাভ এনি বুক মোক কোনো কিতাপ নাই সো তেনেকুৱা ক্ষেত্ৰত কলো আই ডোন্ট হ্যাভ এনি বুক ঠিক তেনে ধৰণে নেক্সট সেন্টেন্স চাওক নেক্সট সেন্টেন্স কি কৈছে আই হ্যাভ সাম বুক মোৰ অলপ কিতাপ আছে সো এই আই হ্যাভ আছে আমি এফাৰ্মেটিভ সেন্টেন্স কলো এফাৰ্মেটিভ সেন্টেন্স কৈ দিয়াৰ লগে লগে আমি ব্যৱহাৰ কৰিলো সাম আই হ্যাভ সাম বুক মোৰ মানে কেইখনমান কিতাপ আছে ঠিক তেনে ধৰণে নেক্সট সেন্টেন্স চাওক নেক্সট সেন্টেন্স কি কৈছে ডু ইউ হ্যাভ এনি নলেজ তোমাৰ কিবা জ্ঞান আছে নে তোমাৰ কিবা নলেজ আছে নে সো তেনেকুৱা ক্ষেত্ৰত তুমি তোমাৰ এই বিষয়টোত কিবা নলেজ আছে নে তো তেনেকুৱা ধৰণে আমি কোৱেশ্চন কৰিব যাওঁতে আমি কম ডু ইউ হ্যাভ এনি নলেজ এই নলেজটো হল আনকাউন্টেবল নাউনৰ আগত আমি ব্যৱহাৰ কৰিলো এনি ডু ইউ হ্যাভ এনি নলেজ সো আনকাউন্টেবল নাউন সো প্ৰথমটো কাউন্টেবল নাউন পিছৰটো আনকাউন্টেবল নাউন সো আনকাউন্টেবল নাউন ইন্টাৰোগেটিভ সেন্টেন্স হোৱাৰ কাৰণে আমি এনি ব্যৱহাৰ কৰিলো ডু ইউ হ্যাভ এনি নলেজ সো ঠিক তেনে ধৰণে নেক্সট সেন্টেন্স চাওক নেক্সট সেন্টেন্স কি কৈছে আই ডোন্ট হ্যাভ এনি নলেজ এই চাওক এনি নলেজ আমি ব্যৱহাৰ কৰিলো কি কাৰণে ব্যৱহাৰ কৰিলো এই বাক্যটো আমি এনি ব্যৱহাৰ কৰিলো কি কাৰণে ইয়াত আই ডোন্ট আছে আই ডোন্ট হ্যাভ এনি নলেজ সো নিগেটিভ সেন্টেন্সৰ কাৰণে আমি এনি ব্যৱহাৰ কৰিলো আমি কলো আই ডোন্ট হ্যাভ এনি নলেজ ঠিক তেনে ধৰণে নেক্সট বাক্যটো চাওক কি কৈছে she has some knowledge about it আমি ইয়াত ব্যৱহাৰ কৰিলো some knowledge to uncountable noun এই uncountable নাউনৰ আগতো আমি some ব্যৱহাৰ কৰিলো কি কাৰণে ব্যৱহাৰ কৰিলো বাক্যটো একমাত্ৰ এফাৰ্মেটিভ সেন্টেন্স she has তাইৰ আছে she has some knowledge তাইৰ অলপ জ্ঞান আছে about it ইয়াৰ বিষয়ে তাইৰ অলপমান জ্ঞান আছে সো তেনেকুৱা ক্ষেত্ৰত কৈছো আমি she has some knowledge সো
আনকাউন্টেবল নাউন বা কাউন্টেবল নাউনৰ লগত কোনো কথা নাই এই বাক্যকেইটা আমি এই ডিটাৰমাইনাৰ কেইটা আমি ব্যৱহাৰ কৰোঁ সাম ব্যৱহাৰ কৰোঁ এফাৰ্মেটিভ সেন্টেন্সত আৰু এনি ব্যৱহাৰ কৰোঁ কুৱেশ্যন বা ইন্টাৰোগেটিভ সেন্টেন্স বা নিগেটিভ সেন্টেন্সত সো আপোনালোকে কনসেপ্টটো মনত ৰাখি ল'ব এতিয়া চাও আমি মাছ আৰু মেনি কেনেকুৱা ক্ষেত্ৰত ব্যৱহাৰ কৰিম সো মাছ আৰু মেনি ব্যৱহাৰ কৰাটো বিশেষ টান নহয় সদায় মনত ৰাখিব মাছ মানে হল সদায় আনকাউন্টেবল নাউন আনকাউন্টেবল নাউনৰ লগত আমি সদায় ব্যৱহাৰ কৰিম মাছ সো মনত ৰাখি ল'ব মাছ মিন্স আনকাউন্টেবল নাউন আৰু মেনি মিন্স হল কাউন্টেবল নাউন যিমানবোৰ কাউন্টেবল নাউন পাম সকলোবোৰ কাউন্টেবল নাউনৰ লগত আমি মেনি ইউজ কৰিম আৰু আনকাউন্টেবল নাউনৰ লগত আমি মাছ ইউজ কৰিম মাছ আৰু মেনি এটো অকমান বেছি বুজায় সো বেছি বুজাবৰ কাৰণে আমি মাছ বা মেনি ইউজ কৰোঁ কাউন্টেবল নাউনৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰোঁ মেনি আৰু আনকাউন্টেবল নাউনৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰোঁ মাছ এইটোৱে কনসেপ্ট এই কনসেপ্টটো মনত ৰাখি লোৱাৰ পিছত আপোনালোকে মাছ মেনি ইউজ কৰোঁতে কেতিয়াও ভুল হ'ব নোৱাৰে মাছ সদায় আনকাউন্টেবল নাউন মেনি সদায় কাউন্টেবল নাউন সো এই কনসেপ্টটোৱে মনত ৰাখক আপোনালোকক যদি কোনোবা এক্সামত মাছ মেনি এনে ধৰণৰ ডিটাৰমাইনাৰ দি আপোনালোকক কাৰেক্টটো চুজ কৰিব দিয়ে তেনে ক্ষেত্ৰত আপোনালোকে অতি সহজে কাৰেক্ট অপচনটো চুজ কৰিব পাৰিব সো এতিয়া চাওক মাছ মেনিৰ কাৰণে মই কেইটামান এক্সাম্পল লৈ আহিছো এই এক্সাম্পল কেইটাৰ মাধ্যমেৰে আপোনালোকে বুজিবলৈ যত্ন কৰক সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে there is much water এই বাক্যটো চাওক there is much water there is সো আমি ইয়াত ব্যৱহাৰ কৰিলো is সো আনকাউন্টেবল নাউনৰ ক্ষেত্ৰত আমি there ৰ পিছত সদায় is ইউজ কৰিব লাগে সো there is much water তাত বহুত পানী আছে there is much water টো হল আনকাউন্টেবল নাউন এই আনকাউন্টেবল নাউন হোৱাৰ কাৰণে আমি এই বাক্যটোত ব্যৱহাৰ কৰিলো much আপুনি সুগাৰো ক'ব পাৰে there is much sugar টো হল আনকাউন্টেবল নাউন আপুনি sugars ক'ব নোৱাৰে সো আপুনি ক'ব লাগিব there is much sugar তাত বহুত চেনি আছে there is much rice তাত বহুত চাউল আছে সো তেনেকুৱা ক্ষেত্ৰত যিবোৰ নাউন আমি কাউন্ট কৰিব নোৱাৰো হেখিনি আনকাউন্টেবল নাউন খিনি আমি কেতিয়াও প্লুৰেল ফৰ্মত লিখিব নোৱাৰো ঠিক তেনে ধৰণে নেক্সট বাক্যটো চাওক নেক্সট বাক্যটো কি কৈছে he has much knowledge তাৰ বহুত জ্ঞান আছে বুলি ক'বলৈ যাওঁতে আমি ক'লো he has much knowledge তাৰ বহুত জ্ঞান আছে সো এটা সব নলেজ টো হল আনকাউন্টেবল নাউন কাৰ ব্ৰেইনত কিমান জ্ঞান আছে আপুনি হিসাব কৰিব নোৱাৰে সো আনকাউন্টেবল নাউন হৈ যোৱাৰ লগে লগে আমি বাক্যটোত ব্যৱহাৰ কৰিলো much he has থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হোৱাৰ কাৰণে আমি has ব্যৱহাৰ কৰিলো he has much knowledge তাৰ বহুত জ্ঞান আছে সো বা he has much hair সো hair টো আমি hairs বুলি বাক্যটোৰ শেষত s ব্যৱহাৰ কৰিব নোৱাৰো hair টো সদায় আনকাউন্টেবল নাউন ইয়াক সদায় কেতিয়াও আমি প্লুৰেল ফৰ্মত ব্যৱহাৰ কৰিব নোৱাৰো আপোনালোকে মনত ৰাখি ল'ব এটা সব নেক্সট সেন্টেন্সটো কি কৈছে I have মোৰ আছে I have many friends বাক্যটো চাওক I have many friends মোৰ বহুত বন্ধু আছে এই বাক্যটো চাওক এই friends টো আমি প্লুৰেল ফৰ্মত লিখিছো I have many friends লাষ্টত s ইউজ কৰা আছে I have many friends মোৰ বহুত বন্ধু আছে সো আপোনাৰ কেইজন বন্ধু আছে আপুনি হিসাব কৰো বুলি কলে হিসাব কৰিব পাৰিব সো friends টো হল কাউন্টেবল নাউন গতিকে আমি কাউন্টেবল নাউনৰ আগত আমি ব্যৱহাৰ কৰিলো I have many friends many আমি কাউন্টেবল নাউনৰ আগত ব্যৱহাৰ কৰিলো ঠিক তেনে ধৰণে নেক্সট বাক্যটো চাওক নেক্সট বাক্যটো হৈছে there are many pens on the table টেবুলখনত বহুত কলম আছে there are many pens বহুত কলম আছে on the টেবুলখনত সো এতিয়া চাওক many pens মই পেন কোৱা নাই pens কৈছো প্লুৰেল ফৰ্মত কৈছো এটো কাউন্টেবল নাউন তো আমি প্লুৰেল ফৰ্ম কৰিব পাৰো সো আমি কৈছো there are many pens সো কাউন্টেবল নাউন হৈ যোৱাৰ লগে লগে আমি বাক্যটোত ব্যৱহাৰ কৰিলো many বহুত কলম আছে বুলি ক'বলৈ যাওঁতে আমি ব্যৱহাৰ কৰিলো there are many pens on the টেবল সো মাছ আৰু মেনি ব্যৱহাৰ কৰা একমাত্ৰ উপায় এইটোৱে আমি আনকাউন্টেবলৰ কাৰণে মাছ ব্যৱহাৰ কৰো আৰু কাউন্টেবলৰ কাৰণে আমি মেনি ব্যৱহাৰ কৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে আমি মাছ মেনি সাম এনি বা ইচ আদাৰ কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব আৰু সকলোৰে মাজত শেয়াৰ কৰিব যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে আৰু মোক কমেন্ট কৰি জনাব আপোনালোকে এই ভিডিওটোৰ পৰা কিমানখিনি কথা জানিব পাৰিলে আৰু যদি চেনেলটো এতিয়াও subscribe কৰা নাই প্লিজ subscribe কৰি all notification on কৰি লব thank you for watching this video